কাৰ্যসূচী সামৰণি পৰিলে এই মন্ত্ৰ কি কৰে? হয়, জয় জয়তে কিষাণ নিউজৰ মাধ্যমতে সদৌ অসমবাসীলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো। মাজুলী জিলা বিহু শিল্পী সংস্থাই গত বছৰৰ দৰে এই বছৰো এসপ্তাহজোৰা কাৰ্যসূচীৰে আমি পোনপ্ৰথমবাৰৰ বাবে উজনি মাজুলীৰ ৰাঙলীবাহাৰ ভকতিদুৱাৰ অঞ্চলত, এই বৃহত্তৰ অঞ্চলত আমি বিহু কৰ্মশালাৰ আয়োজন কৰি বিহু নাচ আৰু ঢোলবাদন প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ। আমাৰ বিহু শিল্পী সংস্থাৰ প্ৰশিক্ষক শৰৎ হাজৰিকাক বিহু নাচ, চন্দ্ৰকমল বৰুৱা আৰু পাপু শইকীয়াক আমি ঢোলৰ লগতে মিলন নেওক আৰু ৰমেন ভূঞাই পেপাৰ প্ৰশিক্ষণ প্ৰদান কৰিছে। আজি আহি আহি আমি শেষৰটো দিনত উপস্থিত হৈছোঁ। প্ৰতিকূল বতৰৰ মাজতো প্ৰায় 125-125 গৰাকী প্ৰশিক্ষাৰ্থীয়ে আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰি মাজুলী জিলা বিহু শিল্পী সংস্থাক যি আপ্লুত কৰিলে, তাৰ বাবে আমি স্থানীয় ৰাইজৰ লগতে সকলো প্ৰশিক্ষাৰ্থীলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ আগন্তুক দিনত তেওঁলোকে এই প্ৰশিক্ষণৰ মাধ্যমেদি অসমৰ এটি এটি উজ্জ্বল ভোটাতৰা হৈ জিলিকি উঠিবলৈ সক্ষম হ'ব। Thank you.
Thank you.